নমস্কার, জবিন আসামৰ অন্য এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, এইটো এটা ৰিমাইণ্ডাৰ ভিডিঅ' হয়। কেইটামান পিয়নৰ চকীদাৰৰ পদ মুকলি হৈছিল অলপ দিন আগতেই। যদি আপোনালোকে সেই পদকেইটাৰ কাৰণে আবেদন কৰা নাই, তাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখ একেবাৰে সীমিত হয়। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। মই ডিটেইলছখিনি আপোনালোকক জনাই দি আছোঁ, ভিডিঅ'টো শেষলৈকে চাব। কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' এই ভেকেঞ্চিটো আহিছিলে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। পাঁচটা পিয়ন আৰু চকীদাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছিল আৰু এই পদকেইটাৰ কাৰণে 10 নৱেম্বৰ আবেদন কৰাৰ অন্তিম তাৰিখ হয়। গতিকে যদি আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই, ভাবি আছিল আবেদন কৰিম বুলি, সোনকালে আবেদনটো কৰি ল'ব। ইয়াতে পিয়নৰ কাৰণে আছিল তিনিটা পদ, তাৰ ভিতৰত অ' বি চিৰ কাৰণে এটা পদ, এছ চিৰ কাৰণে এটা আৰু ই ডব্লিউ এছৰ কাৰণে এটা পদ আছিলে। পে' স্কেলৰ ক্ষেত্ৰত 12,000 টকাৰ পৰা 52,000 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে' 3,900 টকাকৈ পাব। নেক্সট পদটো আছিলে চকীদাৰ, তাৰ কাৰণে টোটেল দুটা পদ আছিলে, দুয়োটা আনৰিজাৰ্ভ হৈ আছে। পে' স্কেল এই পদটোৰ কাৰণেও 12,000ৰ পৰা 52,000 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে' 3,900 টকাকৈ পাব। এই পদকেইটাত আবেদন কৰিবৰ কাৰণে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ ৰেজিষ্ট্ৰেশ্যনখন থাকিব লাগিব। বয়সৰ সময়সীমা মিনিমাম 18 বছৰ আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব। এছ টি কেটেগৰীৰ কাৰণে 5 বছৰ, অ' বি চি কেটেগৰীৰ হ'লে 3 বছৰকৈ। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে মিনিমাম বিচাৰিছে 8 ক্লাছ পাছ আৰু মেক্সিমাম মেট্ৰিকুলেশ্যন পাছলৈকে আবেদন কৰিব পাৰিব। যিসকলে 12 পাছ কৰিছে বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰু তাৰ ওপৰত পাছ কৰিছে, তেওঁলোক ইলিজিবল নহ'ব। ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আপোনালোকে আবেদন কৰিব লাগিব। ছ' যদি ইণ্টাৰেষ্টেড হয়, সোনকালে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব। ষ্টেণ্ডাৰ্ড ফৰ্মৰ লগত আপোনালোকে ছেল্ফ এটেষ্ট কৰা যিখিনি ৰিলেভেণ্ট ডকুমেণ্ট আছে সেইখিনিৰ সৈতে অফিচিয়েল এড্ৰেছটোলৈ পঠাই দিব লাগিব। ইয়াতে অফিচিয়েল এড্ৰেছটো হৈছে এইটো আপোনালোকে টুকি ৰাখিব আৰু এই এড্ৰেছটোলৈ আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন পঠাই দিব। চ' যদি ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰি দিব, এইটো ৰিমাইণ্ডাৰ ভিডিঅ' হয়, মই ভিডিঅ'টো আৰম্ভণিতে জনাইছোঁ। গতিকে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।